আজি আমি সদৌ অসম কটক যোৱা ছাত্ৰ সন্মিলনে আমাৰ চৌৰাশীতম যি প্ৰতিষ্ঠা দিৱস আমি ডিব্ৰুগড় জিলাৰ সাহিত্য সভাৰ ভ্ৰমণত আমি আয়োজন কৰিছোঁ খুব ভাল লাগিছে আমি ইয়াত বিভিন্ন ধৰণৰ আমাৰ আজি আলোচনা হ'ব আমি দেখিছেই আমাৰ এইটো চৌৰাশী বছৰ যি আমাৰ হৈ গৈছে পাৰ হৈ গৈছে এটা মানুহতো আজিকালি চৌৰাশী বছৰ জীয়াই নাথাকে তথাপিতো আমাৰ সংগঠন চৌৰাশী বছৰ উকলি গ'ল কিন্তু আমাক এতিয়ালৈকে এছ টি দিয়া নাই আমাক জনজাতিকৰণ দিয়া নাই কিন্তু চৰকাৰে আমাক ঠগি আছে জনজাতিকৰণ দিম বুলি আজি অসমৰ মুখ্যমন্ত্ৰী সন্মানীয় হিমন্ত বিশ্ব শৰ্মাই আমাক কথা দিছিলে ইলেকশ্যনৰ আগত তেখেতে বোলে জনজাতিকৰণ দিম আমাৰ মটকজনক যে লগতে ছয়জনক কিন্তু এতিয়ালৈকে দেখা পোৱা নগ'ল এইবাৰ আকৌ দুহেজাৰ ছাব্বিছত ইলেকশ্যন আহিছে কিন্তু আমি ইলেকশ্যনত এইবাৰ কিন্তু আন্দোলন কৰিম আমি কোনফালে আমি গতি লওঁ আমি নিজেই ক'ব নোৱাৰোঁ কিয় তেখেতে আমাক ইমান মিছা কথা দি ইমান মোটা মিছা প্ৰতিশ্ৰুতি দি আমাক ঠগি আছে এইটো কিন্তু আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ আজি আমি সদৌ অসম মটক যুৱ ছাত্ৰ সন্মিলনৰ আজি আমাৰ কেন্দ্ৰীয় সমিতি আৰু আমাৰ কেইবাখনো জিলা সমিতি আৰু আঞ্চলিক সমিতি বিষয়বগীয়া আছোঁ আমাৰ বিভিন্ন গুৰুত্বপূৰ্ণ বিষয়ে আজি আলোচনা হ'ব আমাৰ মটক যৌত ছাত্ৰ সন্মিলনৰ সাংগঠনিক ভেটিৰ ওপৰত অতি গটগটীয়া টনকিয়াল ওপৰত আমাৰ আলোচনা হ'ব আৰু আগন্তুক আমাৰ এখন ৰজাজনৰ নামত খেল আহি আছে খেলৰ বিষয়ে আলোচনা হ'ব আমাৰ দ্বিষ দ্বি ভাষিক অধিৱেশনখন আহি আছে সদৌ অসম মটক যৌত ছাত্ৰ সন্মিলনৰ সদৌ অসম মটক মহিলা পৰিষদ আৰু সদৌ অসম মটক সন্মিলনৰ আমাৰ তিনিটা সংগঠনৰ আজি আমাৰ কিছুদিনৰ পিছতে আমাৰ অধিৱেশন আছে অধিৱেশনৰ ওপৰত হ'ব আৰু আমাৰ বহুতো সমস্যা আছে আমাৰ যি অসমৰ সমস্যা আমাৰ মটক জনগোষ্ঠীৰ লগতে আমাৰ অসমীয়া অসমীয়া ৰাইজ হিচাপে অসমৰ সমস্যা বহুত আছে সেই সমস্যাসমূহ আমাৰ কিন্তু পূৰণ কৰিব লাগিব চৰকাৰখনে আমাৰ যেনেকৈ নিবনুৱা সমস্যা আছে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ নতুন প্ৰজন্মৰ ভৱিষ্যত প্ৰজন্ম আছে শিক্ষাৰ ক্ষেত্ৰত আমাৰ সমস্যা আমাৰ সমাধান কৰি দিব লাগিব পঢ়া শুনা ক্ষেত্ৰত কৰিব লাগিব আমাৰ বানপানীৰ সমস্যা সমাধান কৰিব লাগিব আমাৰ চাকৰিৰ ক্ষেত্ৰত সমস্যা সমাধান কৰিব লাগিব আমাৰ ৰাস্তা পদূলি আৰু যি আমাৰ মূল্যবিধ যি আমাৰ যি মূল্য বস্তু দিনে দিনে বাঢ়ি গৈছে আমাৰ সেইটো ৰোধ কৰিব লাগিব আমাক নহ'লে কিন্তু আমি পুনৰ আন্দোলন কৰিম চৰকাৰৰ বিৰুদ্ধে মাত মাতি যাম এই চৰকাৰ কিন্তু আমি ভংগ কৰিবলৈ আমি বাধ্য হ'ম আৰু আমি অতি শক্তিশালী ৰূপত আজি আমাৰ এই প্ৰতিষ্ঠা দিৱস আমি ৰজাজনৰ নামত আমি বাৰ্থডে' হিচাপে আমি পালন কৰি আহিছোঁ আমি পালন কৰি যাম আজি ডিব্ৰুগড় চকেটিঙিস্থিত সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ ভৱনত আমি মটক যুৱ ছাত্ৰ উন্নয়নৰ চৌৰাশী সংখ্যক কেন্দ্ৰীয় প্ৰতিষ্ঠা দিৱসখনে আমি অনুচকীয়াকৈ আমি অনুষ্ঠিত কৰিছোঁ আৰু মটক যুৱ ছাত্ৰ সন্মিলনে আজি চৌৰাশিতা বছৰ বিভিন্ন ঘাট প্ৰতিঘাতৰ মাজেৰে অতিক্ৰম কৰি আজি চোৱা চিতা বছৰত আমি ভৰি দিছোঁ আৰু আমি জনগোষ্ঠীটোৰ যি সামগ্ৰিক দিশ আমি বিশেষকৈ ৰাজনৈতিক ক্ষমতা অৰ্থনৈতিক ব্যৱস্থা বা সমাজ ব্যৱস্থা শিক্ষা সংস্কৃতি আজি সামগ্ৰিকভাৱে জনগোষ্ঠীৰ উত্তৰণৰ স্বাৰ্থত আমি মটক যুৱ ছাত্ৰ সন্মিলনে পূৰ্বৰ পৰা দায়বদ্ধ হৈ আছোঁ আৰু ভৱিষ্যতৰ দিনতো আমি দায়বদ্ধ হৈ থাকিম আৰু আজি বি বিশেষভাৱে এখন আলোচনা চক্ৰ আমি অনুষ্ঠিত কৰিছোঁ আৰু এই আলোচনা চক্ৰৰ মত জনগোষ্ঠীৰ যিসমূহ দল সংগঠন আছে সেই দল সংগঠনসমূহে ভৱিষ্যতৰ কৰ্মপন্থা কি হ'ব বা কৰ্মসূচী কি হ'ব বা কেনেধৰণে জনগোষ্ঠীটো উত্তৰণৰ স্বাৰ্থত কাম কৰি যাব বিশদভাৱে এখন আলোচনা চক্ৰ অনুষ্ঠিত কৰা হৈছে আৰু তাত আমি কিছু সিদ্ধান্তত উপনীত হ'ম আৰু ভৱিষ্যতৰ দিনবিলাকত আমি সেই পৰিকল্পনাৰ মাজেৰে মত যুৱ ছাত্ৰ উন্নয়নে জনগোষ্ঠীৰ স্বাৰ্থত উত্তৰ স্বাৰ্থত আগুৱাই যোৱাৰ পৰিকল্পনা আমি প্ৰস্তুত কৰিছোঁ আজিৰ দিনটোৰ কাৰণে আমাৰ মটক যুৱ ছাত্ৰ সন্মিলনত এটা শুভ পবিত্ৰ দিন হয় সদৌ মটক যুৱ ছাত্ৰ সন্মিলনৰ ঊনৈছশ চল্লিছ চনৰ এই দিনটোতে আমাৰ সংগঠন জন্ম হৈছিলে আৰু এই অনুষ্ঠানৰ পৰা আমি অগ্ৰজসকলক প্ৰতিষ্ঠাপক সভাপতি ইন্দ্ৰেশ্বৰ গোহাঁই সম্পাদক মহেন্দ্ৰনাথ বৰাকেদি অগ্ৰজ ব্যক্তিসকলক আমি সহজভাৱে প্ৰণাম কৰিছোঁ আৰু এইখিনিত আমি ক'ব বিচাৰিছোঁ এই অনুষ্ঠানটো বিশেষকৈ আজি এই অনুষ্ঠানটো আমি খুব এটা সৰু সুৰাকৈ অনুষ্ঠান পালন কৰিছোঁ এইবাৰলৈ আৰু যিহেতু আমাৰ আগতে আমাৰ ব্যয়বাহ অনুষ্ঠানটো আমি খুব ডাঙৰভাৱে আমি অনুষ্ঠানটো কৰি আহিছোঁ বিভিন্ন আমাৰ জিলাত এইবাৰ আমি বিশেষকৈ কৰাৰ কাৰণটো হৈছে আমাৰ আগন্তক ৰাষ্ট্ৰীয় পৰ্যায় এখন বৃহৎ হেৰিয়াৰ আমি পুঁজি এখন আমাৰ খেল আহি আছে আৰু আমাৰ তিনিওটা সংগঠনৰ আগন্তক কেন্দ্ৰীয় অধিৱেশন যিহেতু আমাৰ আহি আছে দুয়োটা অনুষ্ঠান আমাৰ ডিব্ৰুগড়ত হ'ব আৰু দুয়োটা অনুষ্ঠানে এটা বৃহৎ পুঁজি আমাৰ দৰকাৰ হ'ব সেইকাৰণে আমি এইবাৰ মটযুগ ছাত্ৰ সন্মিলন কেন্দ্ৰীয় প্ৰতিষ্ঠাটো খুব সৰুৱাকৈ আমি পালন কৰিছোঁ এই আজি নিশ্চয় আমাৰ আলোচনা চক্ৰত আমাৰ যদিও বৰ্তমান সাম্প্ৰতিক পৰিস্থিতিত অসমীয়া সমাজ আৰু মটক জনগোষ্ঠীৰ কাৰণে মটক যুৱ ছাত্ৰ সন্মিলনৰ যি প্ৰাসংগিকতা সেই বিষয়টো আমাৰ আলোচনা হ'ব নিশ্চয় আমি মটক যুৱ ছাত্ৰ সন্মিলনৰ মূল দাবী যিটো আমাৰ জনজাতিকৰণ সেই এই সভাত আমাৰ আজি আলোচনা হ'ব আৰু যিহেতু আমি আজি এই পবিত্ৰ ক্ষণৰ পৰা আমি অসম চৰকাৰৰ যিটো হেমাহী আৰু কেন্দ্ৰীয় চৰকাৰে যিটো আমাক প্ৰতাৰণা কৰা মূল বিজেপি চৰকাৰখনে যিহেতু আমাক জনজাতিকৰণ নিদিয়াটো আমি খুব দুঃপ্ৰকাশ কৰিছোঁ আৰু গৰিহণা দিছোঁ যিহেতু আমি ভাৰতবৰ্ষত একদম এটা শুদ্ধ আমাৰ এটা জনগোষ্ঠী হয় সেইকাৰণে আমি ভাবিছোঁ আমাৰ গোটেই জনগোষ্ঠীটো ৰাজনৈতিক অধিকাৰখিনি শেষ কৰি আমাৰ জনজাতিকৰণ পাছত নেলাগে আমাক এই ৰাজনৈতিক অধিকাৰ থকা অৱস্থাত এই মুহূৰ্ততে যদি আমি জনগোষ্ঠীটো জনজাতিকৰণ নিদিয়ে আমি তেতিয়াহ'লে নিশ্চয় আমি এটা জনগোষ্ঠীৰ এটা ধ্বংস হয় আমি এটাই এটা পথ আমি দেখি পাইছোঁ অভিনয় কৰাৰ হেঁপাহ আপুনিও পঢ়ি ৰাখিছে নেকি আপোনাৰ অভিনয় কৰাৰ অভিজ্ঞতা নাই কোনো প্ৰথমে আপোনাৰ বাবে আহিছে সোণালী সুযোগ ঊনত্ৰিছ ছেপ্টেম্বৰত দিনৰ ন বজাৰ পৰা নিশা আঠ বজালৈ বলিউড তথা হলিউডৰ চিনেমাৰ বাবে অডিশ্যন হ'বলৈ গৈ আছে গুৱাহাটীৰ কাহিলীপাৰাস্থিত জ্যোতিচিত্ৰণৱ পাঁচ বছৰ বয়সৰ পৰা সত্তৰ বছৰ ভিত্তিত কৰিব পাৰিব অংশগ্ৰহণ পঞ্জীয়ন হ'ব বিনামূলীয়া নিৰ্দিষ্ট ৱেবছাইটত কৰিব পাৰিব আবেদন